हाय फ्रेंड्स, আজি বনাবলৈ লৈছো মই হৰিয় আৰু ভেদাইলতা মাছৰ লগত বনাম। এয়া ভেদাইলতা লৈ লৈছো এক্সট্ৰিয়া আৰু বগা হৰিয় লৈ লৈছো মই আধা বাটিমান। এয়া মিক্সিত দি ললো মই ধুনীয়াকৈ আৰু ইফালে মই ভেদাইলতা মিক্সিত দি লৈছো। এয়া চাকচোন ইমান ধুনীয়া মিহি হৈ গ'ল। আৰু ইফালে মই মাছ ফ্ৰাই কৰি আছো বনাবৰ কাৰণে, যেহেতু ভেদাইলতা আৰু সৰিয়হৰ লগত বনাম বেলেগ বেলেগকৈ। ডাঙৰ মাছৰ লগত বনালে বেছি ভাল হয়, কিন্তু মোৰ ডাঙৰ মাছ নাপালোঁ, সেইকাৰণে সৰু মাছৰ লগতে বনাই দিছোঁ। যেহেতু আমাৰ ঘৰত আলহী আহিছে, আপোনালোকক দেখাম বাৰু আলহীখিনি নেক্সট ব্লগত। এয়া মই সৰিয়হ আৰু ভেদাইলতা, এইখিনি মই ভেদাইলতা বনাইছোঁ। ভেদাইলতাখিনি চাওকচোন পানী দি দিলোঁ ডাঠ হোৱা দেখি, সেইকাৰণে ইমান ধুনীয়া উতলি আছে আৰু ক'লা ক'লা হৈছে। ক'লা হ'লেও দেখিবলৈ ক'লা হ'লেও খাবলৈ ভাল হয় কিন্তু, আৰু জানেই ভেদাইলতা পেটৰ কাৰণে কিমান ভাল। আৰু ইফালে মই মাছ দি দিছোঁ। পেট যদি গৰম হৈ থাকে তেতিয়া ভেদাইলতা মানিমুনি খালে পেট ঠাণ্ডা কৰি দিয়ে আৰু ভাল হয়, সকলোৱে জানেই এইটো। আৰু মাছখিনি মই এতিয়া দি দিছোঁ ভালদৰে, লৰাই ল'ম। লৰাই মই ঢাকি দিম ধুনীয়াকৈ। তাৰপিছত এয়া মই নৰসিংহ পাত কেইখিলামান দি দিছোঁ। নৰসিংহ পাত দিলে আৰু ভাল হয়। আৰু চাওকচোন ক'লা ক'লা হৈছে, মানুহে ভাবিব এইখিনি কি চব্জি, কিন্তু খোৱাবোৰহে জানে যিবোৰে খাই কিমান ভাল লাগে। আৰু ইফালে মই সৰিয়হ বনাবৰ কাৰণে পিঁয়াজ জলকীয়া কাটি দিলোঁ, কাটি তেলত দি দিছোঁ আৰু নহৰু আদা অকণমান পিচি লৈছিলোঁ, সেই আকৌ দি দিলোঁ। এতিয়া মই সৰিয়হখিনি দি দিছোঁ, দি পিনি ভালদৰে লৰাম মই আৰু লৰাই সিজিবলৈ দিম। এয়া মই অকণমান হালধি কম হোৱা দেখি আকৌ অকণমান দি দিছোঁ। অকণমান পানী দি দিছোঁ ডাঠ হৈছে কাৰণে। আৰু ইফালে জালুক জীয়া কেইটামান পিচি দিছোঁ আৰু মাছ দি দিলোঁ মই। এয়া চাওকচোন কিমান ধুনীয়া হৈছে, কালাৰটো কিন্তু বহুত ধুনীয়া। আৰু মোবাইলত ইমান ভাল নহ'ব পাৰে। এইফালে আকৌ মোৰ ভেদাইলতা উতলি আছে আৰু এয়া মই নৰসিংহও দি দিছোঁ ইয়াতো, সৰিয়হটো নৰসিংহ দি দিছোঁ। এতিয়া মোৰ হৈ গৈছে আৰু দুইখন চব্জি। এইফালে মই ধনিয়া কেইডালমান দি দিছোঁ আৰু হৈ গ'ল মোৰ ৰেডি। এতিয়া চবকে বাঢ়ি দিলোঁ আৰু খাই আছে, আৰু এতিয়া মই খাবৰ কাৰণে বাঢ়ি লৈছোঁ। ভেদাইলতা মাছ আৰু সৰিয়হৰ মাছ কিমান যে ধুনীয়া লাগে খাবলৈ, আপোনালোকে খাইছে যদি গম পাব। আৰু আজি যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, বাই বাই।